नमस्कार एंड वेलकम टू खाटी অসমীয়া ব্লগস দুবাই। আকো আহিব লাগা হল, আকো ভিডিওটো বনাব লাগা হল। আৰু আজি ভিডিওটো বনোৱাৰ কাৰণটো হল, আজি UAE-ত ভাবিছো এটা গোল্ডেন পিয়ানোত ওমুৰ আপোনাৰ দেখ বজাম। মই ধেমালি কৰি থকা নাই, আপোনালোকক সঁচাকৈ মই ওমুৰ আপোনাৰ দেখ বজোৱাই শুনাম আপোনাক। আৰু মই নবজাওঁ, বজাব এজনী কণমানি শিশুৱে। আজিৰ পৰা দুইদিন আগত হোৱা ইয়াত ইণ্টাৰনেশ্যনেল কম্পিটিশ্যন এটাত পিয়ানো কম্পিটিশ্যন এটাত গোল্ড মেডেল পোৱা ছোৱালী এজনী, চাই থাকিব ভিডিঅ'টো। সেই ভিডিঅ'টোত আপোনালোকক মই পৃথিৱীৰ ভিতৰত আটাইতকৈ দামী পিয়ানোটো দেখাম আজি। আৰু তাই বজাব দুটামান পিয়ানো, ইয়াতে সোণৰ পিয়ানো আছে, ইয়াত ৰূপেদি বনোৱা পিয়ানো আছে, ইয়াত বহুত ধৰণৰে পিয়ানো আছে। মেইন উদ্দেশ্য আপোনালোকক পিয়ানোত দেখুওৱা নহয়, মেইন উদ্দেশ্য আপোনালোকক দেখুওৱা কি আমাৰ অসমত কেনেকুৱা কেনেকুৱা ধৰণৰ টেলেণ্ট আছে আৰু পৃথিৱীৰ কোন কোন জেগাত সেই টেলেণ্টবোৰ সোমাই আছে। এই জেগাখনৰ নাম হ'ল হাউচ অফ পিয়ানো আৰু এইখন 2012 চনত ডুবাইত খুলিছিলে। আৰু এই শ্ব'ৰুমত তেওঁলোকে বিভিন্ন ধৰণৰ পিয়ানো ৰাখে, আপুনি ইলেক্ট্ৰিকেল পিয়ানো পৰ্যন্ত পাব ইয়াতে। আৰু ফাইনেলি আহি পালোঁ আমি প্ৰাপ্তিৰ ওচৰত। এয়ে হ'ল প্ৰাপ্তি। ভিডিঅ'টোৰ আৰম্ভণিতে যে আপোনালোকক কৈছিলোঁ এজনী কণমানি ছোৱালী, আমাৰ অসমৰ গৌৰৱ, তাই দুইদিন আগতে ইয়াতে গ'ল্ড মেডেল জিকিছে আপোনাৰ UAE-ত হোৱা এটা ডাঙৰ অনুষ্ঠানত। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক দেখাই দিওঁ ইয়াতে কি ধৰণৰ কেনেকুৱা কেনেকুৱা পিয়ানো তেওঁলোকে ৰাখে। যদি কেতিয়াবা আপোনালোকে ফুৰিব আহে ডুবাইলৈকে, তেনেহ'লে আপোনালোকে চাব আহিব পাৰে ইয়াতে, কাৰণ বহুত ধৰণৰে পিয়ানো পোৱা যায় আৰু ইয়াৰ মূল্য 20,000-2 কোটি টকাৰলৈ। আৰু তেখেতক সোধোতে গম পালোঁ তেওঁলোকৰ তাত যিটো চবতকৈ মূল্যৱান, যিটো চবতকৈ এক্সপেঞ্চিভ পিয়ানো আছে, সেইটোৰ দাম আপোনাৰ আমাৰ ইণ্ডিয়ান মূল্যত হ'ব 2 কোটি টকা। আহক আপোনালোকক লৈ যাওঁ আৰু মই দেখাওঁ কোনটো সেই পিয়ানোটো যাৰ দাম আপোনাৰ 2 কোটি টকা। আৰু এইটোৱে হ'ল সেই পিয়ানোটো যিটোৰ মূল্য আপোনাৰ 1,70,00,000, মানে কিমান কি বস্তু আহি যাব 1,70,00,000 টকাত। মানে দেখিলেতো অকল এটা কাঠৰ মানে বজোৱা বস্তু, নাজানো এইটো কোম্পানীটোৰ নাম ষ্টেনৱে এণ্ড ছানচ, তেখেতৰ মতে এইটো গোটেই পৃথিৱীত বহুত জনাজাত আৰু ডু নট টাচ বুলিও লিখি থৈছে ইয়াতে। এনেও বাৰু চুবও মন নাই মোৰ ইমান দামী বস্তু এটা। আৰু তেখেতৰ মুখৰ পৰা আৰু এটা ইণ্টাৰেষ্টিং কথা গম পালোঁ, যেনেকৈ গাড়ীত থাকে ৰোলছ ৰয়েচ, ৰোলছ ৰয়েচ বুলি ক'লে চবতকৈ মানে হাই এণ্ডৰ গাড়ী, মানে বহুত লাগজাৰী গাড়ী, তো সেনেকুৱা ধৰণৰ মানে লাগজাৰিয়াছ পিয়ানোৰ ব্ৰেণ্ড হয় সেইটো। আৰু তেওঁলোকৰ এই শ্ব'ৰুমত বহুত ডাঙৰ ডাঙৰ বিখ্যাত বিখ্যাত আৰ্টিষ্টো আহিছে আৰু ইয়াতে বজাইছে, তাকে মই দেখিলোঁ চালোঁ। আৰু লগতে আৰু কিবা এটা বস্তুও দেখিলোঁ, এইটো আপোনালোকক দেখাই আছোঁ মই, এইটো চাওক। আহক তেওঁৰ মুখৰ পৰাই জানো এইটো কি বস্তু হয়। আৰু তেখেতে মোক বুজালে যে গ্ৰেণ্ড পিয়ানোৰ ভিতৰত থকা যিটো মেকানিজিম, সেই মেকানিজিমটোৱে তেওঁলোকে ডিছপ্লেত ৰাখিছে যাতে মানুহে চাব পাৰে এটা পিয়ানোৰ ভিতৰত কি বস্তু থাকে আৰু কেনেকৈ সেই ধুনীয়া আৱাজবোৰ বাহিৰ হয় সেই পিয়ানোটোৰ পৰা। আৰু এই পিয়ানোটো মন কৰিব আপোনাৰ বষ্টন কোম্পানীয়ে বনোৱা পিয়ানো হয় আৰু বহুত স্পেচিয়েল পিয়ানো, কাৰণ এই পৃথিৱীত বহুত কম এনেকুৱা ধৰণৰ পিয়ানো আপোনালোকে দেখিব। আৰু এই গোটেই পিয়ানোটো চিলভাৰ দি বনোৱা হৈছে, মানে ৰূপেদি বনোৱা গৈছে। আৰু বডিটোৰ সৈতে ইয়াৰ পেডেলকেইটাও ৰূপেদি বনোৱা হৈছে। আৰু বহুত কিবা কিবি আছে আপোনালোকক দেখাব, তাৰ আগতে আমি শুনো ওমুৰ আপোনাৰ দেশ প্ৰথমবাৰৰ বাবে ডুবাইত বাজিব। ওমুৰ আপোনাৰ দেশ বাই প্ৰাপ্তি। প্ৰাপ্তিয়ে বজাব এতিয়া, কি বজাবা? ওমুৰ আপোনাৰ দেশ। Thank you.
কথা নাইকিয়া হৈ গৈছে মুখৰ পৰা ইমান ধুনিয়া আৰু সাগে প্ৰথমবাৰ খনত কোনোবাই অমুৰ আপোনাৰ দেখ বুজাইছে আৰু এই কণমানি ছোৱালীজনী হ'ল প্ৰাপ্তি আৰু নাজানো মোৰ নিজৰে মানে কথা ওলাবৰ কাৰণে বহুত চেষ্টা কৰি আছোঁ কিন্তু কথা ওলাব পৰা নাই এতিয়া আৰু ইয়া হ'ল পল্লৱ দা প্ৰাপ্তিৰ দেউতা আৰু বহুত ভাল লাগিলে প্ৰাপ্তি বহুত ধুনীয়াকে বজালা তুমি Amazing job. এইটো ওমৰ আপোনাৰ দেখ আমাৰ পুনৰ অসমৰ ওমৰ আপোনাৰ দেখ পুনৰ পিয়ানোত বজাইছে সেইটোৱে আৰু প্ৰথমবাৰ কেনে শুনি ভাল পাব সেইটোৱে প্ৰথমবাৰ হ'ব এইটো হিষ্ট্ৰীত আমাৰ কোনো আৰ্টিষ্টে সেকে বজোৱা নাই UAE-ত আহি পেলাই ডুবাইত আহি পেলাই কোনো আৰ্টিষ্টে বজোৱা নাই কিন্তু তাই বজালে প্ৰত্যেকজন অসমীয়াৰ তেজতে আছে কলা আৰু সংস্কৃতি পৃথিৱীৰ যিটো কোনাতে নাথাকো কিয় আমি সদায় আগত ওলাই আহিছোঁ আৰু ওলাইও আহি থাকিম আৰু গোটেই বিশ্বখন আমি এদিন জয় কৰিম আৰু এই যিটো ৰঙা পিয়ানো দেখিছে তেখেতৰ পৰা গম পালোঁ যে এইটো 300 বছৰ পুৰণি পিয়ানো হয় এইটো এটা এণ্টিক পিচ হয় আৰু শুনি থাকক এতিয়া প্ৰাপ্তিয়ে আপোনাৰ এই গ্ৰেণ্ড পিয়ানোটোত তাইৰ নিজৰ এটা ফেভৰেট টিউন বজাই পেলাই আপোনালোকক শুনাব আৰু প্ৰাপ্তিৰ এটা নিজৰ ইউটিউবৰ চেনেল আছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব ডেছক্ৰিপশ্যনত মই লিংকটো দি থৈ দিম আজি এই সৰু ছোৱালীজনীৰ পৰা এটাই কথা বুজি পালোঁ যে চেষ্টাৰ অসাধ্য একোৱে নাই আৰু আমি যিয়ে কাম নকৰোঁ কিয় বহুত ধৈৰ্য দি কৰিব লাগিব প্ৰাপ্তি পিয়ানো আচলতে তাই আৰম্ভ কৰিছে শিকিবলৈ 4 বছৰমানৰ বয়সৰ পৰা এইটো আচলতে আমি নাজানিছিলোঁ যে তাই পিয়ানো জানে বা জাষ্ট গট লাকি তাই 4 বছৰমান বয়সত থাকোঁতে যেনেকৈ আমাৰ অসমত ইউজুৱেলি হয় আমাৰ ল'ৰা ছোৱালীয়ে তবলা শিকে বা গান শিকে আমাৰ সদায় মনত আছিলে যে প্ৰাপ্তি কিবা এটা শিকক কিন্তু আমি নাজানো কি শিকাম তেতিয়া এদিন তাক মিউজিক ইনষ্টিটিউটলৈ লৈ গৈছিলোঁ তাত সুধিলোঁ যে কিবা এটা শিকাব লাগে মিউজিক কি শিকাওঁ তাই তেতিয়া ক'লে যে তাই তেতিয়া 4 বছৰ হৈ গৈছে বহুত সৰু হয় অন্য একো বস্তুটো কৰিব নোৱাৰে তাই বেলেগ শিকিব পাৰে নহ'লে পিয়ানো শিকিব পাৰে হয় কাৰণ বাকীবোৰ আমি অলপ পিছত শিকাম হয় বোলো ঠিক আছে এটা ট্ৰাই কৰোঁ প্ৰথমতে পিয়ানো আৰম্ভ কৰোঁ যদি এমাহমান চাম যদি পিয়ানোত ইণ্টাৰেষ্ট থাকে তেতিয়াহ'লে এইটো কণ্টিনিউ কৰাম নহ'লে বেলেগটো অকণমান দিন ট্ৰাই কৰিম পিছে আমি পিয়ানো আৰম্ভ কৰোঁতে দেখিলোঁ তাই অকণমান ইণ্টাৰেষ্ট আছে শিকি ভাল পাইছে আৰু লাহে লাহে তাই মানে ওৱান থিং লেড টু আনাডাৰ তাই ফটাফট বহুত ইম্প্ৰুভ কৰিলে প্ৰথমতে যিটো মানে আমি এনেই এটা ফান এক্টিভিটি হিচাপে আৰম্ভ কৰিছিলোঁ পিছলৈ মানে অলপ লাহে লাহে অলপ ইণ্টেঞ্চ হৈ গ'ল তাত প্ৰত্যেক ভালকৈ শিকিব খুজিলে এতিয়া তাই বয়সৰ হিচাপত অকণমান আগবাঢ়ি আছে ইন টাৰ্মছ অফ পিয়ানো ষ্টাডিজ তাই লণ্ডন কলেজ অফ মিউজিকৰ গ্ৰেড 7ৰ ষ্টুডেণ্ট বঢ়িয়া তাই আচলতে স্কুলত এতিয়া অলৰেডি মানে ফৰ্মেল এডুকেশ্যনত পঢ়াত আচলতে তাই গ্ৰেড 3 পায় আচ্ছা কিন্তু পিয়ানোত তাই গ্ৰেড 7 পালেগৈ বা বহুত গৌৰৱৰ কথা আমাৰ অসমৰ মানুহে বহুতে নাজানিব পাৰে তো আজি এই ভিডিঅ'টো বনোৱাৰ এইটো উদ্দেশ্যতে বনাইছোঁ মই কি বহুত মানুহে জানক প্ৰাপ্তি কোন হয় আৰু তাই এটা উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ তো আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব পুনৰ ঘূৰি আহিম আপোনাৰ কাছত এটা নতুন ভিডিঅ' লৈ চাই থাকিব জয় অসম শ্বি ইজ ডুইং এ ব্ৰিলিয়েণ্ট জব বহুত ভাল লাগিছে আৰু আজি আহি পেলাইও মই বহুত নিশিকা বস্তু শিকাই দিছে তাই মোক তো সেইখিনি বস্তু বহুত ভাল তো থেংক ইউ চ' মাছ পল্লৱ দা আপোনালোকৰ সময়ৰ কাৰণে নিশ্চয় আগবাঢ়ি যাওক আৰু অসমৰ নাম উজ্জ্বল কৰক